নকল সোণ ৰেকেটৰ বিৰুদ্ধে হাসিনা বেগমৰ বিস্ফোৰণ নগাঁৱৰ উপহিতু নকল সোণ জাল নোটৰ মেচিন লক্ষীমপুৰ বঙালমৰাৰ জাল নোট নকল সোণ ব্যৱসায়ীৰ চক্ৰৰ সৈতে জড়িত এটা গ্ৰুপে ৰূপহী হাততো মেচিন বহুৱাই লৈ চলাইছে নকল সোণ আৰু জাল নোটৰ ব্যৱসায় অৰুণাচল প্ৰদেশতো কাম কৰি আছে নকল সোণৰ চক্ৰই শুকুৰবাৰে লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় চৌহদত এই বিস্ফোৰণ প্ৰয়াত আৰক্ষী বিষয়া জুনমণি ৰাভাৰ ঘনিষ্ঠ হাসিনা বেগমৰ হাসিনাক হত্যাৰ ভাবুকি নকল সোণ ৰেকেটৰ নগাঁৱৰ ৰূপহীটো এতিয়া মিচিং টিচিং বহাই লৈ কিছুমান মানুহে কাম কৰি আছে ইয়াৰ পৰা মানে চহিততৰ এটা গ্ৰুপৰে পাৰ্টি হয় আৰু অৰুণাচল ফালেও মানে এতিয়া মই খবৰ লগাই চাইছোঁ মানুহ দি খবৰ লগাইছোঁ অৰুণাচলতো কিছুমান পাৰ্টি সোমাই আছে তাতো মানে মিচিং টিচিং বহাই লৈ কাম কৰিবলৈ লাগিছে এইবিলাক নকল সোণ জালি নোট বনাই এইবিলাক কাম কৰিবলৈ লাগিছে প্ৰাগ নিউজত স্পষ্টকৈ ক'লে হাসিনাই নকল সোণ ব্যৱসায়ীৰ হাতে হাতে আছে পিষ্টল মাষ্টাৰ মাইণ্ড জাকিৰ ৰফিকুল ইছলাম আবু শ্বহীদ নজৰুল ইছলামৰ হাতত অবৈধ মাৰণাস্ত্ৰ হাসিনা বেগমৰ মূৰত পিষ্টল লগাই প্ৰাণনাশৰ ভাবুকি দিছিল বিজেপিৰ পৰা নিলম্বিত নেতা তথা নকল সোণ ৰেকেটৰ মাষ্টাৰ মাইণ্ড আবু শ্বহীদে হাসিনাৰ মতে আৰক্ষীৰ ওচৰত আছে নজৰুলৰ বন্দুকৰ তথ্য টাৰ্গেট হৈ আছে সিহঁতে কেতিয়াবা মাৰি পেলাব পাৰে সিহঁতৰ লগত পিষ্টলো আছে যিহেতু এইবিলাক দুষ্ট চক্ৰৰ মাষ্টাৰ মাইণ্ডবিলাকৰ লগত গোটেইবিলাকৰ লগত এটা এটা পিষ্টল আছে আপোনাৰ মতে মাষ্টাৰ মাইণ্ড কোন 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 কিজন এইটো বৰ্তমান আবু শ্বহীদ জাকিৰ ৰফিকুল ইছলাম নুৰজুল ইছলাম নুৰজুল ইছলামৰ যিটো পিষ্টল আছে লগত তাৰ পিষ্টলটো দেখোন বন্দুক আছে এইটো বন্দুক দেখোন নাবিচাৰ আইছে দেখোন তাক বিচাৰি গৈছিলে পইচা অলপ দি দিলে আহি বহি গ'ল আবু শ্বহীদৰ হাতত পিষ্টল আছে যাৰ কাৰণে মোৰ মাথাত ধৰি কিনি এবাৰ মানে ঘৰত গৈ কিনি মানে সিহঁতে বহুত অত্যাচাৰ কৰিছে মোক লক্ষীমপুৰৰ নতুনকৈ দায়িত্ব লাভ কৰা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ নকল সোণৰ বিৰুদ্ধে অভিযানৰ প্ৰসংগ উত্থাপন কৰি হাসিনাই প্ৰশ্ন উত্থাপন কৰে মাত্ৰ তিনি চাৰি দিনতে কিদৰে ইমানবোৰ মানুহ গ্ৰেপ্তাৰ কৰিলে আনন্দ মিশ্ৰ ছাৰে ইমান দিনে লক্ষীমপুৰৰ আৰক্ষীয়ে এইবোৰ দেখা নাছিল নে ইমান দিন যিবিলাক পুলিচ অফিচাৰ ইয়াত আছিলে লক্ষীমপুৰত এছ পি হৈ আছিলে ডি এছ পি হৈ আছিলে আৰু এডিচনেল এছ পি হৈ আছিলে বিপুৰাও আছিলে বঙালমৰা থানা আছিলে আপোনাৰ এইটো নাওবৈচা থানাৰ পুলিচ আছিলে এইবিলাকে কি চকুত মানে দেখা নাছিলে নেকি যে ইমান দিনৰ পৰা এইবিলাক কাম হৈ আছে আজি আনন্দ মিশ্ৰ ছাৰ অহা দেখোন তিনিদিন চাৰিদিনমানতে ইমান মানুহ আটক কৰিবলগীয়া হৈ গ'ল আৰু ইমান মানুহ আটক কৰিব পাৰিছে আৰু মানুহ আহিয়ে আছে হাসিনাৰ মতে নকল সোণৰ ৰেকেটৰ বিৰুদ্ধে অভিযান চলোৱাৰ বাবে জুনমণি ৰাভাৰ হত্যা কৰা হৈছে তেওঁ নিজে জুনমণি ৰাভাক অভিযানৰ ক্ষেত্ৰত সহায় কৰিছিল সেইবাবেই হাসিনাকো হত্যা কৰিব পাৰে নকল সোণৰ চক্ৰই আনন্দ মিশ্ৰৰ পৰা নিৰাপত্তা বিচাৰে হাসিনাই ছাৰে মোক নিৰাপত্তা দিয়ক আৰু ছাৰে মোক সহায় কৰক ছাৰক মই গোটেই কিমান লোকে সিহঁতৰ হেৰিটোৰ লিংকটো আছে চব মানে উগালি চুগালি আনি উদ্গাত কৰিবলৈ বিচাৰিম যেতিয়া তেতিয়া হয়তো আমাৰ লগতো টাৰ্গেট হ'ব সেইটো ছাৰে আমাক সম্পূৰ্ণভাৱে নিৰাপত্তা দিব লাগিব উল্লেখ্য যে নকল সোণৰ ব্যৱসায়ত জড়িত এজন লোকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল হাসিনা বেগম পৰৱৰ্তী সময়ত এই অসৎ চক্ৰৰ বিৰুদ্ধে অভিযানত আৰক্ষীক সহায় কৰে এইগৰাকী সাহসী মহিলাই স্বামীৰ সৈতে বিবাহ বিচ্ছেদ হোৱা মহিলাগৰাকীয়ে ভুগিছে প্ৰাণৰ সংকট লক্ষীমপুৰৰ পৰা কুশল শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ